আমি আজিৰ এই বিলাখীপাৰা অধিবেশনৰ পৰা অসমবাসী ৰাইজলৈ শুভকামনা জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। আজি এক বিশাল শোভাযাত্ৰাৰে নাথযোগীসকলে এক ৰাজনৈতিক পৰিৱৰ্তন, অৰ্থনৈতিক পৰিৱৰ্তন আৰু সামাজিকভাৱে এক পৰিৱৰ্তনৰ বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে। অসমত বসবাস কৰা প্ৰায় 43 লক্ষ নাথযোগী সম্প্ৰদায়ৰ লোক, এই জনগোষ্ঠীৰ লোকসকল একত্ৰিত হৈ আমি একত্ৰিতভাৱে অসমখনক দ্বিখণ্ডিতকৰণ নকৰাকৈ আমি অসমত থকা প্ৰতিটো জাতি জনগোষ্ঠীৰে ভাতৃত্ববোধেৰে জীয়াই থকাৰ এক সংকল্প গ্ৰহণ কৰিব বিচাৰিছোঁ। আৰু আজিৰ এই মুকলি সভাটো আমি তাকেই সংকল্প লৈছোঁ। আজি যোৱাকালি আমাৰ দ্বিতীয় দিনা প্ৰায় 3000 প্ৰতিনিধিৰ জৰিয়তে এক আমাৰ বিষয় বাছনি সভা অনুষ্ঠিত হৈ যায়। আৰু এই বিষয় বাছনি সভাটো আমি সেই কথাটোৱেই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ, প্ৰস্তাৱ দিছে আমাৰ সন্মানীয় প্ৰতিনিধিসকলে, যে আমি অসমখনক দ্বিখণ্ডিত নকৰি, ভাগ ভাগ নকৰি, পুনৰ অসমখনক ভাগ ভাগ নকৰি আমি এই সাত ভনীৰ ৰাজ্যখনকো একত্ৰীকৰণ কৰাৰ মানসিকতাৰে আমি আগবাঢ়িব বিচাৰিছোঁ। অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ বিকাশ হওক, সমবিকাশ হওক, আৰু আমাৰ প্ৰতি অসম চৰকাৰৰ এই মুহূৰ্তলৈকে যি মাহিয়াৰ দৃষ্টিভংগী, এই দৃষ্টিভংগী পৰিহাৰ কৰি এই মানুহখিনিক সৰ্বাত্মক ক্ষেত্ৰত আগবঢ়াই নিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি কাটৰে আহ্বান জনাইছোঁ। আজিতো এতিয়া মুকলি সভা হ'বলৈ গৈ আছে। আজি মুকলি সভাত অসমৰ কেইবাগৰাকীও মন্ত্ৰীক আমি আহ্বান জনাইছোঁ আৰু তেখেতসকল আহিব বুলি আমাক ইতিমধ্যে আশ্বাসিত কৰিছে, এতিয়াও আমাৰ লগত যোগাযোগত আছে। আমি আশা ৰাখিম তেখেতসকল আহিব আৰু এই পিছ পৰি থকা জাতি জনগোষ্ঠীটোৰ মানুহখিনিক আগবঢ়াই নিবৰ কাৰণে তেখেতসকলে প্ৰয়াস কৰিব, আমি আহ্বান ৰাখিম। আমি আজিৰ এই বিলাখীপাৰা অধিৱেশনৰ পৰা অসমবাসী ৰাইজলৈ শুভকামনা জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। আজি এক বিশাল শোভাযাত্ৰাৰে নাথযোগীসকলে এক ৰাজনৈতিক পৰিৱৰ্তন, অৰ্থনৈতিক পৰিৱৰ্তন আৰু সামাজিকভাৱে এক পৰিৱৰ্তনৰ বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে। অসমত বসবাস কৰা প্ৰায় 43 লক্ষ নাথযোগী সম্প্ৰদায়ৰ লোক, এই জনগোষ্ঠীৰ লোকসকল একত্ৰিত হৈ আমি একত্ৰিতভাৱে অসমখনক দ্বিখণ্ডিতকৰণ নকৰাকৈ আমি অসমত থকা প্ৰতিটো জাতি জনগোষ্ঠীৰে ভাতৃত্ববোধেৰে জীয়াই থকাৰ এক সংকল্প গ্ৰহণ কৰিব বিচাৰিছোঁ। আৰু আজিৰ এই মুকলি সভাটো আমি তাকেই সংকল্প লৈছোঁ। আজি যোৱাকালি আমাৰ দ্বিতীয় দিনা প্ৰায় 3000 প্ৰতিনিধিৰ জৰিয়তে এক আমাৰ বিষয় বাছনি সভা অনুষ্ঠিত হৈ যায়। আৰু এই বিষয় বাছনি সভাটো আমি সেই কথাটোৱেই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ, প্ৰস্তাৱ দিছে আমাৰ সন্মানীয় প্ৰতিনিধিসকলে, যে আমি অসমখনক দ্বিখণ্ডিত নকৰি, ভাগ ভাগ নকৰি, পুনৰ অসমখনক ভাগ ভাগ নকৰি আমি এই সাত ভনীৰ ৰাজ্যখনকো একত্ৰীকৰণ কৰাৰ মানসিকতাৰে আমি আগবাঢ়িব বিচাৰিছোঁ। অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ বিকাশ হওক, সমবিকাশ হওক, আৰু আমাৰ প্ৰতি অসম চৰকাৰৰ এই মুহূৰ্তলৈকে যি মাহিয়াৰ দৃষ্টিভংগী, এই দৃষ্টিভংগী পৰিহাৰ কৰি এই মানুহখিনিক সৰ্বাত্মক ক্ষেত্ৰত আগবঢ়াই নিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি কাটৰে আহ্বান জনাইছোঁ। আজিতো এতিয়া মুকলি সভা হ'বলৈ গৈ আছে। আজি মুকলি সভাত অসমৰ কেইবাগৰাকীও মন্ত্ৰীক আমি আহ্বান জনাইছোঁ আৰু তেখেতসকল আহিব বুলি আমাক ইতিমধ্যে আশ্বাসিত কৰিছে, এতিয়াও আমাৰ লগত যোগাযোগত আছে। আমি আশা ৰাখিম তেখেতসকল আহিব আৰু এই পিছ পৰি থকা জাতি জনগোষ্ঠীটোৰ মানুহখিনিক আগবঢ়াই নিবৰ কাৰণে তেখেতসকলে প্ৰয়াস কৰিব, আমি আহ্বান ৰাখিম।